হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আজি ভাবিলোঁ আপোনালোকক বিশ্বনাথ চাৰিআলি মোৰ ঘৰখনৰ ফুলখিনি দেখাওঁ। কেনেকুৱা লাগিলে ফুলবিলাক চাই জনাব দেই। সকলোবিলাক ফুলৰ নাম যিহেতুকে মই নাজানো, সেইকাৰণে আপোনালোকক মই এনেকেই দেখাইছোঁ। আপোনালোকে চাব আৰু কেনেকুৱা পালে জনাব। মোৰ যদি ফুলখিনি চাই আপোনালোকে ভাল পালে আৰু যদি ভিডিঅ'টো ভাল পালে, তেন্তে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই।